নমস্কাৰ বন্ধুসকল নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, মই কেইদিন আগতে তেজপুৰ ইউনিভাৰ্চিটিৰ যিটো পি জি এডমিশ্যন তাৰ ভিডিঅ' এটা আপলোড কৰিছিলোঁ আৰু তাত বহুতে মোক বি টেক এডমিশ্যনৰ কাৰণে সুধিছে কমেণ্ট ছেকশ্যনত। তো মই তেওঁলোকৰ কাৰণে আজি নতুন এটা ভিডিঅ' লৈ আনিছোঁ য'ত আপোনালোকে বি টেক বা বি এছ চি ইন ফৰেষ্ট্ৰি বা মেকানিকেল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, টেকনিকেল ইঞ্জিনিয়াৰিং আদি সকলো ধৰণৰ কোৰ্চৰ বিষয়ে মই আজি আপোনালোকক জনাম, য'ত আপোনালোকে নেৰিষ্ট অৰ্থাৎ নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নেল ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকনলজি, তাত আপোনালোকে এণ্ট্ৰেঞ্চৰ জৰিয়তে মই ইতিমধ্যে উল্লেখ কৰা কোৰ্চসমূহ আপোনালোকে কৰিব পাৰিব। তো এই এণ্ট্ৰেঞ্চ এক্সামটোৰ চিলেবাছ কি কি হ'ব, ফিজ কিমান, ৰিজাৰ্ভেশ্যন ছিট কিমান আৰু আমাৰ অসমৰ কাৰণে কিমান ছিট থাকিব, এই সকলোবোৰ কথা মই এই ভিডিঅ'টোত আপোনালোকক জনাই যাম। ভিডিঅ'টি শেষলৈকে চাব আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ উপৰিও এতিয়া পৰ্যন্ত যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। তো বলক আজিৰ মূল ভিডিঅ'টিলৈ আমি আগবাঢ়ো। তো বন্ধুসকল, মই প্ৰথমতে আপোনালোকক জনাওঁ যে এই এন ডাবল ই 2021 অৰ্থাৎ নেৰিষ্টৰ যিটো এণ্ট্ৰেঞ্চ এক্সাম, এই এণ্ট্ৰেঞ্চ এক্সামৰ বি টেক বা বি এছ চি ইন ফৰেষ্ট্ৰিৰ কাৰণে চিলেবাছ কি কি থাকিব সেইটো মই আপোনালোকক জনাই দিওঁ। তো বন্ধুসকল, মই আপোনালোকক জনাই দিওঁ যে যিটো বি টেক অৰ্থাৎ যদি আপুনি নেৰিষ্টত বি টেক কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ইতিমধ্যে পি চি এমৰ জৰিয়তে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। আৰু যিটো এণ্ট্ৰেঞ্চ এক্সাম, তাত এণ্ট্ৰেঞ্চ এক্সামত আপোনালোকৰ 150 মাৰ্কছ হ'ব, য'ত তিনিটা কেটেগৰী থাকিব, য'ত ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথছ থাকিব। অৰ্থাৎ পি চি এমৰ ওপৰত এটা প্ৰত্যেকটো ছাবজেক্টত আপোনালোকৰ 50 নম্বৰকৈ থাকিব আৰু টোটেল 150 কুৱেশ্যনৰ ওপৰত আপোনালোকৰ এণ্ট্ৰেঞ্চ এক্সাম হ'ব আৰু সেইটো অবজেক্টিভ উইথ মাল্টিপল চইচ অপশ্যন থাকিব আপোনালোকৰ। ঠিক তেনেধৰণে এই যিটো বি এছ চি ইন ফৰেষ্ট্ৰি, বি এছ চি ইন ফৰেষ্ট্ৰিটো আপোনালোকৰ তেনেকুৱাই হ'ব, য'ত আপোনালোকে পি চি বি দি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব আৰু পি চি বি অৰ্থাৎ ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি তাৰ ওপৰত প্ৰত্যেকটোৰ পৰা 50 নম্বৰকৈ আৰু টোটেল 150 মাৰ্কছৰ অবজেক্টিভ টাইপছ আপোনালোকৰ এণ্ট্ৰেঞ্চ এক্সামটো হ'ব। তো সেইটোৱে আছিল চিলেবাছ। দুই নম্বৰত মই আপোনালোকক জনাই দিওঁ বন্ধুসকল, এই নেৰিষ্টৰ অৰ্থাৎ যিটো এন ডাবল ই এণ্ট্ৰেঞ্চ এক্সামৰ যিটো ৰিজাৰ্ভেশ্যনটো কেনেকুৱা অসমৰ কাৰণে বিশেষকৈ, সেইটো মই আপোনালোকক জনাই দিওঁ যে অসমৰ কাৰণে যিহেতুকে তেওঁলোকে ৰিজাৰ্ভেশ্যন এটা খুলিছে য'ত আপোনালোকৰ 100%ৰ ভিতৰত 51% থাকিব অ'পেন কেটেগৰী, য'ত জেনেৰেল কেটেগৰীসকলে এপ্লাই কৰিব পাৰিব। তাৰে 27% থাকিব অ' বি চি কেটেগৰীৰ কাৰণে, লগতে 10% থাকিব এছ টি পি যিটো প্লেইনছ, এছ টি প্লেইনছ তেওঁলোকৰ কাৰণে থাকিব 10% ৰিজাৰ্ভেশ্যন, আৰু এছ চি অৰ্থাৎ শ্বেডিউল কাষ্টৰ কাৰণে থাকিব 7%, আৰু লগতে আমাৰ এছ টি এইচ যিটো শ্বেডিউল ট্ৰাইব হিলছ তাৰ কাৰণে থাকিব 5%। তো এইটোৱে আছিল ৰিজাৰ্ভেশ্যন ফেচিলিটি, য'ত আপোনালোকে এপ্লাই কৰি পেলাই আৰু এন ডাবল ই 2021 যদি আপোনালোকে ক্ৰেক কৰি আপোনালোকে কোৱালিফাইড হয় তেতিয়াহ'লে আপোনালোকে এডমিশ্যনৰ ক্ষেত্ৰত এই ৰিজাৰ্ভেশ্যনটো আপোনালোকে ক্লেইম কৰিব পাৰিব। এই ৰিজাৰ্ভেশ্যনৰ জৰিয়তে আপোনালোকৰ এডমিশ্যন প্ৰক্ৰিয়াটো চলিব। 3 নম্বৰত আপোনালোকক মই জনাই দিওঁ এই এন ডাবল ই এণ্ট্ৰেঞ্চ এক্সাম 2021টো কেতিয়া হ'ব আৰু ক'ত হ'ব আৰু আপোনালোকে কেনেধৰণে এপ্লাই কৰিব লাগিব। তোমালোকক মই আপোনালোকক জনাই দিওঁ এই এণ্ট্ৰেঞ্চ এক্সামৰ যিটো এপ্লাই প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে আৰু এইটো অহা মে' মাহৰ 24 তাৰিখলৈকে চলিব। 24 মে' 2021 তাৰিখলৈকে এপ্লাইৰ ডেট দিছে তেওঁলোকে। লগতে যিটো এণ্ট্ৰেঞ্চ এক্সাম, এণ্ট্ৰেঞ্চ এক্সামটো আপোনালোকৰ দুদিন হ'ব, য'ত বি টেক আৰু বি এছ চি ইন ফৰেষ্ট্ৰি ছেপাৰেটকৈ হ'ব। এটা 26 তাৰিখে হ'ব অৰ্থাৎ 26 জুন তাৰিখে এটা হ'ব আৰু 27 জুন এটা তাৰিখে হ'ব, অৰ্থাৎ 26 জুন শনিবাৰে যিটো বি টেকৰ কাৰণে হ'ব আৰু যিটো 27 জুন 2021 সেইটো দেওবাৰে আপোনালোকৰ হ'ব বি এছ চি ইন ফৰেষ্ট্ৰি। তো আৰু অন্যান্য যিবিলাক কোৰ্চ আছে যেনেকৈ মেকানিকেল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, টেকনিকেল ইঞ্জিনিয়াৰিং আদিবিলাকৰ যিবিলাক এণ্ট্ৰেঞ্চ এক্সাম সেইটো 27 তাৰিখেই হ'ব। তো আপোনালোকে ৱেবছাইটত ভিজিট কৰিব পাৰে তাৰ সকলো ডিটেইলছ জানিবৰ কাৰণে। ৱেবছাইটটো আপোনালোকক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ, আপোনালোকে চেক কৰিব পাৰে আৰু ডিছক্ৰিপশ্যনত গৈ ৱেবছাইটৰ জৰিয়তে আপোনালোকে যিটো ন'টিফিকেশ্যনবোৰ ডাউনলোড কৰিব পাৰে আৰু প্ৰস্পেক্টাছটো ডাউনলোড কৰি ল'ব পাৰে আৰু আপোনালোকে সকলো কথা গম পাই যাব আৰু এপ্লাইৰ যিটো প্ৰচিডিউৰ গাইডলাইনছ তেওঁলোকে
যেটো তেওঁলোকৰ ৱেবছাইট তাত তেওঁলোকে ধুনীয়াকে দিয়া আছে আৰু এপ্লাইৰ প্ৰসিডিউৰটো আপোনালোকে সেই ৱেবছাইটত গৈ যিটো গাইডলাইনছটো আপোনালোকে ভালদৰে চাই এপ্লাই কৰিব পাৰে আৰু তাত সকলো ধৰণৰ ফিজ ষ্ট্ৰাকচাৰৰ পৰা আদি কৰি কিমান ছেমিষ্টাৰ আৰু কি কি ছেমিষ্টাৰত কি কি ছাবজেক্ট থাকিব সকলো ধৰণৰ বস্তু দিয়া আছে আপোনালোকে চেক কৰিব পাৰে। তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আৰু ভিডিঅ'টো কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু লাইক কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গলৈ। এতিয়া পৰ্যন্ত যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। ধন্যবাদ, জয় আই হোক।